আমি বিহু পাতি যাওঁ। এইটো মানে ভাবিলে অলপ আচৰিত লাগে, 1977ত আমি বহাগ বিহু যদি আমাৰ ঘৰত পাতোঁ এই দুইঘৰ মানুহৰ আৰু ডক্টৰ হাবিবুৰ ৰহমানৰ ঘৰত মাঘ বিহু পাতোঁ, ঠিক তেনেকৈ এই বিহুৰ প্ৰগ্ৰেমটো ইয়াত ইউৱেত আৰম্ভ হৈ গ'ল আৰু তাৰপিছৰ পৰা আৰু চলি আছে। আৰু আজি আমি ইমান সৌভাগ্য আমাৰ যে আমি বিহুৰ এই অনুষ্ঠানত আমি আছোঁ। আজি আপোনালোকৰ ইমান এইটো প্ৰগ্ৰেম চাবৰ কাৰণে আমি ইমানখিনি ক'বলগীয়া আছে। মই বহুত ধন্যবাদ আপোনালোকে এই আমাক এই দুৱাৰ ক'বলৈ সুবিধা দিয়াৰ কাৰণে। থেংক ইউ। তথাপিতো হোৱা নাই ইমান সদৰ সংগম Yeah.
Thank you.
This is a moment that we are presenting to them for they have done for the Assamese community. Thank you, Dr. Habib. The time goes. I was no longer young. I was very young when I came to UK. Came from UK. Now I grew older here, as you can see. But thank God, we have a sorry. Thank you so much. Hello, Dhanyaba, for your acknowledgement and support. Thank you.
Thank you.